নমস্কাৰ আপুনি চাই আছে দ্ৰুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী সংসদত বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 20 ঘণ্টাৰ পিছত সন্ধান নাই বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা হৈছে ৰমেন বৰুৱাৰ অন্তিম মোবাইল লোকেশন সোমবাৰে নিশা আৰুক্ষী লগতে পৰিয়াল তথা জুবিন গাৰ্গে লটাকিলৰ আশেপাশে চলালে অভিযান কিন্তু এই পৰ্যন্ত কোনো সংকুত্ৰ উলিয়াব পৰা নাই নিখোজ বিশিষ্ট সংগীত পৰিচালকগৰাকীৰ বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ নিৰুদ্দেশ হোৱাক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা টেলিফোন যোগে আৰুক্ষী আয়ুক্তৰ পৰা ঘটনাৰ বুজ ললে মুখ্যমন্ত্ৰীয়ে নিখোজ ৰমেন বৰুৱা শীঘ্ৰে উদ্ধাৰৰ বাবে মোতায়েন কৰা হৈছে বৃহৎ আৰুক্ষীৰ দল প্ৰবীণ সাংবাদিক হাইদৰ হুছেইন অসুস্থ গুৰুতৰভাৱে অসুস্থ হাইদৰ হুছেইনক জিএমচিএইচত ভৰ্তি 5 দিন আইসিইউত থকাৰ পিছত কেবিনেলৈ স্থানান্তৰ 19 জুলাইত বাথৰুমত পৰাৰ পিছৰে পৰা অসুস্থ হৈ আছে প্ৰবীণ সাংবাদিক গৰাকী সম্প্ৰতি হাইদৰ হুছেইন বিপদমুক্ত বুলি জনাইছে চিকিৎসকে নাহৰকটীয়াত ছাগলী চুৰৰ সন্দেহত এজন যুৱকক দাৰে ঘপিয়াই অতি নিৰ্খংখভাৱে হত্যা অৰ্জুন গোৱালা নামৰ যুৱকজনক খেদি খেদি দাৰে ঘপিয়াই হত্যা কৰে নাহৰকটীয়া চাহবাগিচাৰ অনুপ গোৱালা আৰু পত্নী ইদু গোৱালাই এই ঘটনাৰ পাছতে চাহবাগিচাখনত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় হত্যাকাৰীক উচিত শাস্তি প্ৰদানৰ দাবীত অৰ্জুন গোৱালাৰ পিতৃয়ে দুই হত্যাকাৰীৰ বিৰুদ্ধে দাখিল কৰিছে গোচৰ এই গোচৰৰ ভিত্তিত হত্যাকাৰী অনুপ গোৱালা আৰু পত্নী ইন্দু গোৱালাক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে ধৃত দুই হত্যাকাৰীৰ ওপৰত মাৰাথন জেৰা অব্যাহত ৰখাৰ লগতে হত্যাকাণ্ডত ব্যৱহৃত দাখন বিচাৰি আৰক্ষীয়ে চলাইছে অভিযান তিনিচুকীয়াৰ ফিলোবাৰীত লোমহৰ্ষক ঘটনা মাতৃক জীৱন্তে সমাধিস্থ পুত্ৰৰ ঘৰৰ পিছফালে গাঁত খান্দি পুতিলে মাতৃক ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ গাঁত খান্দি উদ্ধাৰ কৰে মহিলাগৰাকীক দীৰ্ঘদিন ধৰি পেৰালাইচিছত আক্ৰান্ত হৈ আছিল মাতৃ বুধুনী লাকৰা অভিযুক্ত গাব্ৰিয়েল লাকৰাক গ্ৰেপ্তাৰ আৰক্ষীৰ তিনিচুকীয়াৰ লংছৱালস্থিত শিক্ষা দা গুৰুকুলত ভয়ংকৰ অগ্নিকাণ্ড বিদ্যালয়খনৰ ওপৰ মহলাৰ ছাত্ৰ বাসত অগ্নিকাণ্ড অৱশ্যে অগ্নিকাণ্ডৰ ঘটনাৰ সময়ত ছাত্ৰাবাসটোত নাছিল কোনো ছাত্ৰ গ্ৰীষ্মকালীন বন্ধৰ বাবে ছাত্ৰসকল গৈছিল ঘৰলৈ বান বিধ্বস্ত কলিয়াবৰত সহা কৃষকৰ হাহাকাৰ অৱস্থা মুৰে কপালে হাত দিবলগীয়া পৰিস্থিতিত দুৰ্ভগীয়া কৃষকৰ জখলাবন্ধাৰ কেৰিবাকৰিত প্ৰায় ৮ বিঘা কৃষিভূমিত কেইবা লক্ষাধিক টকাৰ শাক পাচলিৰ লগতে অন্যান্য খেতি নষ্ট কৰিলে হাতীমুৰাৰ প্ৰলয়ংকাৰী বানে নতুন দিল্লীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অহা 3 দিন ধৰি নতুন দিল্লীতে থাকিব মুখ্যমন্ত্ৰী সোমবাৰে প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰে প্ৰধানমন্ত্ৰীৰ সৈতে অসমৰ কেহতীয়া বান পৰিস্থিতিক লৈ আলোচনা কৰে মুখ্যমন্ত্ৰী মোমায়েকৰ ঘৰলৈ যোৱা ছাত্ৰৰ হলিল সমাধি সিপাঝৰত মোমায়েকৰ ঘৰলৈ ফুৰিবলৈ যোৱা ছাত্ৰৰ মৃত্যু সপ্তম শ্ৰেণী ছাত্ৰ বনজিৎ ডেকাৰ কৰুণ মৃত্যু মৃত কণমানি ছাত্ৰজনৰ ঘৰ সাংসাৰিত পশ্চিম কাৰ্বি আংলঙৰ খেৰণিত অঘটন পুখুৰীত গা ধুবলৈ গৈ হলিল সমাধি দুই যুৱকৰ অনিশ চৌহান মহেন্দ্ৰ চৌহানৰ মৃত্যু ইতিমধ্যে উদ্ধাৰ হৈছে দুই যুৱকৰ মৃতদেহ কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা নিৰ্বাচন আয়োগ আৰু কৰিমগঞ্জৰ ৰিটাৰ্ণিং বিষয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ চৌধুৰীৰ বিগত নিৰ্বাচনত কৰিমগঞ্জত ভয়াবহ ৰিগিং আৰু ভোট গণনাত বিসংগতি হোৱাৰ অভিযোগ তুলি ন্যায়ালয়ৰ দ্বাৰস্থ হাফিজ ৰছিদ ১৬ আগষ্টৰ পৰা নিযুত মইনাৰ প্ৰপত্ৰ বিতৰণ কৰা হ'ব মহাবিদ্যালয় উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহত নামভৰ্তি কৰা ছাত্ৰীসকলে বিনামূলীয়া প্ৰপত্ৰ লাভ কৰিব এই প্ৰপত্ৰ পূৰণ কৰি ১০ বা ১২ ছেপ্টেম্বৰৰ ভিতৰত উভতাই দিব লাগিব নিযুত মইনা আঁচনিৰ ধন ছাত্ৰীসকলে ১ অক্টোবৰৰ ভিতৰত একাউণ্টত ধন প্ৰদান কৰাৰ লক্ষ্য স্নাতক পৰ্যায়লৈকে ছাত্ৰীসকলে লাভ কৰিব নিযুত মইনা আঁচনিৰ ধন প্ৰকাশ পালে নিচামুক্তি কেন্দ্ৰৰ এসওপি মন্ত্ৰী পীযুষ হাজৰিকাই সংবাদ মেলযোগে প্ৰকাশ কৰে নিচামুক্তি কেন্দ্ৰসমূহক লৈ প্ৰস্তুত কৰা এসওপি চিকিৎসক নাৰ্ছ অবিহনে খুলিব নোৱাৰিব নিচামুক্তি কেন্দ্ৰ 25 গৰাকী ৰোগীৰ বিপৰীতে থাকিব লাগিব এগৰাকী নাৰ্ছ চিকিৎসকৰ লগত এমইউ থাকিব লাগিব প্ৰতিটো নিচামুক্তি কেন্দ্ৰৰ চিকিৎসকৰ স্বাক্ষৰ অবিহনে নিচামুক্তি কেন্দ্ৰৰ পৰা ওলাই আহিব নোৱাৰিব কোনো ৰোগী নিচামুক্তি কেন্দ্ৰত ৰোগীৰ মৃত্যু হ'লে কঠোৰ ব্যৱস্থা ল'ব চৰকাৰে সাফ সিকুন সুষম আহাৰ মুকলি ঠাইত থাকিব লাগিব নিচামুক্তি কেন্দ্ৰত ধনৰ অভাৱ হোৱাসকল থাকিব পাৰিব চৰকাৰী নিচামুক্তি কেন্দ্ৰত অসমত চৰকাৰৰ ৬টা নিচামুক্তি কেন্দ্ৰ আছে নিচামুক্তি কেন্দ্ৰৰ পৰা ওলাই আহিয়ে নিজে খুলিব নোৱাৰিব ৰিহেব চেণ্টাৰ ন্যূনতম ৩ বছৰৰ পিছতে খুলিব পাৰিব নিচামুক্তি কেন্দ্ৰ নিচামুক্তি কেন্দ্ৰত থকা কাৰ্যালয়ৰ সহায়ক হ'ব লাগিব স্নাতক ডিগ্ৰীধাৰী অসমত বৰ্তমান ৫০০ৰো অধিক নিচামুক্তি কেন্দ্ৰ আছে যদিও সবিশেষ তথ্য বিভাগৰ হাতত নাই বুলি সদৰি কৰে মন্ত্ৰী পীযুষ হাজৰিকাই নিচামুক্তি কেন্দ্ৰক লৈ কেইবাটাও এসওপি ঘোষণা কৰে মন্ত্ৰীগৰাকীয়ে গাঁৱে গাঁৱে ৰিহেব সেন্টাৰ খুলিব নোৱাৰিব আনহাতে সপ্তাহত দুদিন চিকিৎসকৰ জৰিয়তে চিকিৎসা কৰাব লাগিব প্ৰতিটো নিচামুক্তি কেন্দ্ৰত থাকিব লাগিব মনোবিজ্ঞানী যিসমূহ নিচামুক্তি কেন্দ্ৰ এতিয়ালৈকে পঞ্জীয়ন কৰা নাই তেওঁলোকে 3 মাহৰ ভিতৰত পঞ্জীয়ন কৰিব লাগিব অন্যথা নিচামুক্তি কেন্দ্ৰ বন্ধ কৰি দিয়া হ'ব লগতে প্ৰতিটো নিচামুক্তি কেন্দ্ৰত থকা ৰোগীৰ এইচআইভি টেষ্ট বাধ্যতামূলক বাংলাদেশত হোৱা প্ৰতিবাদৰ ফলত এতিয়া উত্তপ্ত হৈ আছে সুবুৰীয়া ৰাষ্ট্ৰখন ইতিমধ্যে হিংসাত্মক ঘটনাত ক্ষতিগ্ৰস্ত লোকক পশ্চিমবংগত আশ্ৰয় দিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বিজেপিত খহনীয়া অব্যাহত শীঘ্ৰেই বিজেপি এৰিব বিজেপিৰ ৰাজ্যিক নেতা ঈশ্বৰ প্ৰসন্ন বৰদলৈয়ে অচিৰেই খহনীয়া সৃষ্টি হোৱাৰ দিশে জোৰহাট বিজেপি নেতা ঈশ্বৰ প্ৰসন্ন বৰদলৈয়ে অচিৰেই যোগদান কৰিব কংগ্ৰেছ দলত ইয়াৰ পূৰ্বে কংগ্ৰেছ দলৰ পৰা বিজেপিত যোগদান কৰিছিল বৰদলৈয়ে আগন্তুক উপনিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পাছতে সামগ্ৰী সমষ্টিত নিৰ্বাচনী কুচকাৱাজ চলিছে কংগ্ৰেছ আৰু বিজেপি মিত্ৰজোঁটৰ দুইটা দলৰ মাজত সামগ্ৰী সমষ্টিৰ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইন ধুবুৰীৰ পৰা সাংসদ হোৱাৰ পাছতে সমষ্টিটোত উপনিৰ্বাচনৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে চৰ্চালৈ আহিছে ৰকিবুলৰ পুত্ৰ তানজিল হুছেইনৰ নাম আনহাতে সাংসদ ৰকিবুল হুছেইনৰ দুৰ্গ হিচাপে খ্যাত সামগ্ৰী সমষ্টিত এবাৰ বিজেপিৰ নেতৃত্বত বিজয় ধ্বজা উৰুৱাবলৈ সাজু হৈছে বিজেপিৰ কৰ্মকৰ্তাসকল এইবাৰৰ উপনিৰ্বাচনত সামগ্ৰীত ৰকিবুল হুছেইনৰ পৰিয়াল কেন্দ্ৰিক ৰাজনীতি উফৰাই দিয়াৰ হুমকাৰ সমষ্টিটোৰ বিজেপি মিত্ৰজোঁটৰ কৰ্মকৰ্তাসকলৰ এপিএসসি কেলেংকাৰী ৰায়দান এপিএসসি কেলেংকাৰীৰ মূল খলনায়ক ৰাকেশ পাল সহ 32 জনক দোষী সাব্যস্ত আনহাতে 11 জনক এই কেলেংকাৰীৰ পৰা দোষমুক্ত ঘোষণা আদালতৰ ৰাকেশ পাল সামিদুৰ ৰহমান বসন্ত দলে সহ 32 জনক দোষী সাব্যস্ত আদালতৰ দুৰ্নীতি নিবাৰক আইনৰ ৭ নম্বৰ ধাৰাৰ অধীনত ৭ বছৰৰ কাৰাদণ্ড বিহা হ'ব দোষী সাব্যস্তসকলক দুধনৈ ৰমজুলি থানাৰ অন্তৰ্গত বৰপথাৰ গাঁৱত পাহান স্বামীয়ে পত্নীক চলালে অকথ্য নিৰ্যাতন তফিকুল ইছলাম নামৰ দানৱৰূপী স্বামীয়ে মহিলাগৰাকীৰ মুখত কাপোৰ ভৰাই চলালে যৌন নিৰ্যাতন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মহিলাগৰাকীক ইতিমধ্যে অচেতন অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ইতিমধ্যে পাহান স্বামী তফিকুল ইছলাম আৰু পৰিয়ালৰ বিৰুদ্ধে ৰংজুলি আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে লগতে দানৱৰূপী স্বামী কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদানৰ দাবী মহিলাগৰাকীৰ কৃষ্ণাইৰ অসম মেঘালয় সীমান্তত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ নয়াপাৰা ৰাভাপাৰাৰ পথৰ দাঁতিত উদ্ধাৰ মৃতদেহ এতিয়াও চিনাক্ত হোৱা নাই উদ্ধাৰ হোৱা যুৱতীগৰাকীৰ মৃতদেহ কোনো দুৰ্বৃত্তই যুৱতীগৰাকীক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ মহানগৰীৰ গড়চুক আৰক্ষীৰ জালত এটা বৃহৎ জুৱাৰী গেং গড়চুকৰ কটাহবাৰীৰ কুইন কাছা হাউছৰ পৰা দেওবাৰে নিশা 10 জুৱাৰীক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে ধৃত জুৱাৰীকেইটাৰ পৰা 3 লক্ষাধিক টকা তাছপাত মোবাইল ফোন 10টা আৰু 5খন মটৰচাইকেল জব্দ হাজোত পুনৰ কণ্টেইনাৰে জব্দ হেৰইন দেওবাৰে নিশা হাজো আৰক্ষীয়ে মহাদেৱ তোলাত অভিযান চলাই জব্দ কৰিলে অৰ্ধ শতাধিক ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ ধনেশ্বৰ দাস উৰফে কচু নামৰ ড্ৰাগছ ব্যৱসায়ীটোৰ ঘৰত অভিযান দীৰ্ঘদিনে ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত থকাৰ অভিযোগ ধনেশ্বৰৰ বিৰুদ্ধে বাহৰ চুঙাৰ ভিতৰত লুকুৱাই ৰখা অৱস্থাত হাজো আৰক্ষীয়ে জব্দ কৰে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসমূহ মায়ঙৰ বুঢ়াপুৰী পাহাৰত ড্ৰাগছ সৰবৰাহকাৰী আটক দেওবাৰে নিশা কুৰাণীবৰী আঞ্চলিক আমচুৰ এটা সজাতি দলে অভিযান চলাই 9টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ 154টা খালী কণ্টেইনাৰসহ 51 আলী নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰে মানকাছৰৰ হুকচৰত চাঞ্চল্যকৰ ঘটনা পথাৰত মুণ্ডহীন অৱস্থাত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ প্ৰায় 200 মিটাৰ নিলগত উদ্ধাৰ এটা চিহ্নহীন মুণ্ড মানকাছৰ জিলাৰ হুকচৰ থানাৰ অন্তৰ্গত ভুটিয়াডাঙ্গা গাঁৱত ৰহস্যজনকভাৱে উদ্ধাৰ হোৱা মৃতদেহক লৈ চাঞ্চল্য জিএসটি ফাঁকি দিয়াৰ অভিযোগত তেজপুৰত জিএসটি ভিজিলেন্সৰ অভিযান কেন্দ্ৰীয় শুল্ক সেৱা কৰ বিভাগৰ উপ আয়ুক্তৰ কাৰ্যালয়ত চলিল অভিযান দেওবাৰী নিশা 11 বজাত কাৰ্যালয়টোত উপস্থিত হয় অভিযানকাৰী দল কৰিমগঞ্জৰ বদৰপুৰত চাঞ্চল্যকৰ ঘটনা পত্নীৰ মৃত্যুৰ পাছতে স্বামীয়ে বাছি ল'লে আত্মহননৰ পথ ৰতন পাল নামৰ লোকজনৰ আত্মহনন 6 দিন পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল ৰতন পাল বিবাহৰ পাছতে পত্নীৰ ৰহস্যজনক মৃত্যু পত্নীক হত্যা কৰি নিজৰ চৰম পথ বাছি লোৱাৰ সন্দেহ ৰাইজৰ চৰাইদেউৰ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত হিংৰিজানত 9ম শ্ৰেণীৰ ছাত্ৰ ৰহস্যজনক আত্মহত্যা দেওবাৰে দিনৰ ভাগত হিংৰিজান আটছা উপশাখা সমিতিৰ উদ্যোগত কৃতি ছাত্ৰ-ছাত্ৰীসকলক সম্বৰ্ধনা অনুষ্ঠানত অংশ লৈছিল মাজনিশা হিংৰিজান মধ্য ইংৰাজী বিদ্যালয়ত ছাত্ৰজনৰ চিপ লাগি থকা অৱস্থাত উদ্ধাৰ হয় মৃতদেহ চৰাইদেউত সংঘটিত হয় বৃহৎ পৰিমাণৰ চৰকাৰী চাউল কেলেংকাৰী মৰাণ খটখটিস্থিত ধান ক্ৰয় কেন্দ্ৰৰ পৰা চৰকাৰী ধান লোৱাৰ পিছত এফচিআইক চাউল দিয়া নাই ৰয়েল আহাৰ নামৰ প্ৰতিষ্ঠানটোৱে বিগত 10 দিন ধৰি মোবাইল ফোন অফ কৰি আত্মগোপন কৰি আছে ৰয়েল আহাৰ নামৰ ধানমিল প্ৰতিষ্ঠানটোৰ সত্তাধিকাৰী অজিত দে আৰু তেওঁৰ পৰিয়ালবৰ্গ তিনিচুকীয়াৰ ডিগবৈত কাঠফুলাৰ দৰে গঢ় লৈ উঠা ৰমৰমিয়া ব্যৱসায় এতিয়া চলিছে অনুজ্ঞাপত্ৰবিহীন একাংশ লেবৰেটৰী নিউজ 18ৰ সাংবাদিকৰ নিজা অনুসন্ধানত পোহৰলৈ আহিছে দীৰ্ঘদিন ধৰি ৰোগীৰ জীৱনক লৈ হেতালি খেলি অহা এই লেবৰেটৰীসমূহৰ ভিতৰত তথ্য धेमाजी जियाढलत मास मारिবলৈ গৈ শনিবাৰে সন্ধানহীন হোৱা গণেশ বৰ্মনৰ মৃতদেহ উদ্ধাৰ धेमाजीৰ সমৰাজানৰ জিয়াঢল নৈত উপঙি থকা অৱস্থাত 3 দিনৰ পিছত উদ্ধাৰ হয় মৃতদেহ দুধনৈ দুধৰহ চোৰ আটক দুধনৈ হাতখোলাত থকা অনুকূল সিল নামৰ লোক এজনৰ ঘৰত চুৰি কৰিবলৈ আহি হাতেলতে ধৰা পৰিল চোৰ স্থানীয় ৰাইজে ধৰা চোৰটো ধুকধৰা নতুন হাসৰাবাৰীৰ ফৰিদুল ইছলাম পাছত চোৰটো গটাই দিয়ে আৰক্ষীক মালিগাঁৱত ৰঘুবেন্দ্ৰ কুমাৰ হত্যাকাণ্ডক লৈ নন তথ্য পোহৰলৈ এই হত্যাকাণ্ডৰ ঘটনাত জড়িত হত্যাকাৰী ৰাজাক লৈ আৰক্ষীয়ে চলাইছে অভিযান মালিগাঁৱৰ গৌশালাত আৰক্ষী অভিযান চলাই এগৰাকী মহিলাৰ ঘৰত বহুকেইটা মোবাইল উদ্ধাৰ কৰে জব্দকৃত মোবাইল ফোন কেইটা ৰাজা আৰু অন্যান্য লোকৰ পৰা বন্ধকত ৰাখিছিল বুলি উল্লেখ কৰে ধৃত মহিলাগৰাকীয়ে আৰক্ষীয়ে ধৃত মহিলাগৰাকীক লৈ বৰ্তমানলৈ অভিযান চলাই আছে কুটাপোছা অব্যাহত ৰাখিছে ব্যবসায়ী অশোক গোয়েল হত্যাকাণ্ডত জড়িত আন দুই অভিযুক্তক গ্ৰেপ্তাৰ দেওবাৰে নিশা মেঘালয়ৰ পৰা গ্ৰেপ্তাৰ কৰা হয় বিমল ৰাভা আৰু ৰুস্তম ৰাভা নামৰ দুই হত্যাকাৰীক আগিয়া থানা আৰক্ষী অভিযান চলাই গ্ৰেপ্তাৰ কৰে দুয়োকে বিগত 20 দিনে সন্ধান নাই কলিয়াবৰৰ নি শিলাবন্ধা গাঁৱৰ প্ৰহ্লাদ মণ্ডল নামৰ লোকজনৰ প্ৰহ্লাদ মণ্ডল 2 জুলাইৰ পৰা পথাৰলৈ যোৱাৰ পৰাই নিখোজ হৈ আছে ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰিছিল যদিও আৰক্ষীয়ে প্ৰহ্লাদ মণ্ডলক বিচাৰি উলিয়াব পৰা নাই কোনো সম্ভেদ যোৰহাটত দামপাৰত দৌৰাত্মত প্ৰাণ গ'ল এগৰাকী কিশোৰীৰ যোৰহাটৰ বৰহুজ পথাৰৰ সমীপত ৰাষ্ট্ৰীয় ঘাইপথৰ সাৰ্ভিস ৰোডত সংঘটিত হয় দুৰ্ঘটনা পথেৰে গৈ থকা কিশোৰীগৰাকীক মহতিয়াই নিয়ে দামপাৰখনে নিহত কিশোৰীগৰাকীৰ নাম মনিকা দাস খাদ্য আৰু অসামৰিক যোগান নিগম পৰিমিতৰ দ্বাৰা সংগৃহীত ধানৰ পৰা প্ৰস্তুত চাউল ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ অধীনত বিতৰণ প্ৰক্ৰিয়া শুভ উদ্বোধন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে উদ্বোধন কৰে চাউল ৰাজহুৱা বিতৰণ প্ৰক্ৰিয়া গহপুৰৰ পুৰুববাৰী 7 নম্বৰ ৱাৰ্ডত পথৰ দুৰৱস্থা বোকাময় পথেৰে দৈনিক গাঁওবাসীৰ যাতায়াত উপায়ন্ত ৰাইজে পথৰ ওপৰতে ভুঁই ৰুই সাব্যস্ত কৰিলে প্ৰতিবাদ দীৰ্ঘদিন ধৰি পথছোৱা মেৰামতি নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ দ্ৰুত সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি এইটো মাইথান ষ্টিল নহয় অ উছৰ সুবুৰিয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল But 100% পৰ্যন্ত মুনাফা অৰ্জন কৰে মধ্যভোগী দশকৰ পিছত দশক ধৰি ৰাজ্যৰ পথাৰ আৰু বজাৰ নিজৰ ৰাজত্ব চলোৱা মধ্যভোগীক নাকি লগাবলৈ ঢিল মানুহ পদক্ষেপ লোৱা নাই চৰকাৰ অথবা প্ৰশাসনে যাৰ ফলশ্ৰুতি দুৰ্দশাই লগনেৰা হৈছে সহায়ক মধ্যভোগীয়ে হঠাতে সামগ্ৰীৰ দাম বঢ়োৱা আৰু কমাব পৰা ক্ষমতা নিজৰ হাতত ৰখাৰ বাবে এতিয়া খেতি কৰিবলৈ বাদ দিছে বহু কৃষকে এফালে মধ্যভোগীৰ দবদপনি আনফালে চৰকাৰৰ নীৰৱতা বাৰম্বাৰ হওয়া বানেও কঙাল কৰছে অসমৰ কৃষকক মৰাণকে ধৰি ৰাজ্য প্ৰান্তে প্ৰান্তে বানে কৃষকৰ উৎপাদিত শস্য নষ্ট কৰি পেলোৱাত পানীত হান অচৰা অৱস্থা হৈছে কেৱল কৃষি কাৰ্যৰে বছৰটোলৈ পেটৰ ভাত মুঠি মুকলোৱা কৃষিজীৱী ৰাইজ ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট जी বস্তু লৈ ওলাইছে উচিত মূল্যটো আমাক নি দিয়ে উচিত মূল্য মানে এতে না আমি আৰু খেতি বিলাকৰ আৰু কি উচিত মূল্য পাম জি গিটা বানপানী পৰা মৰি পলাই বাসা আছিল তাকো বেছিবলৈ বজাৰ গলে দাম ন পাও আমি কিনিবলৈ গলে উপৰ যে দাম লয় অসহায় ৰাজ্যৰ কৃষক राज्यर कृषकर हाथत नाई बजार व्यवस्था राज्यर बजार और पथार दबदपाई फुरसे दालाल रूपी SBI कृषक उत्पादित सामग्री बजार दियात गुरुत्व नाई सरकारों सरकार प्रशासने नियंत्रण करिब नोवारा मध्यभोगीये हुहि हुहि खाइसे कृषिजीवी गयार तेज चले बले कौशले पानीर दरत कृषकर उत्पादित सामग्री क्रय करि पकेट गरम करिसे मध्यभोगीये हाक पासले 200% पर्यन्त मुनाफा अर्जन करे मध्यभोगी দশকৰ পিছত দশক ধৰি ৰাজ্যৰ পথাৰ আৰু বজাৰ নিজৰ ৰাজত্ব চলোৱা মধ্যভোগীক নাকি লগাবলৈ ঢিল মানুহ পদক্ষেপ লোৱা নাই চৰকাৰ অথবা প্ৰশাসনে যাৰ ফলশ্ৰুতি দুৰ্দশাই লগনেৰা হৈছে সহায়ক মধ্যভোগীয়ে হঠাতে সামগ্ৰী দাম বঢ়ুয়া আৰু কমাব পৰা ক্ষমতা নিজৰ হাতত ৰখাৰ বাবে এতিয়া খেতি কৰিবলৈ বাদ দিছে বহু কৃষকে এফালে মধ্যভোগীৰ দপদপনি আনফালে চৰকাৰৰ নীৰৱতা বাৰম্বাৰ হোৱা বানিও কঙাল কৰিছে অসমৰ কৃষকক মৰাণকে ধৰি ৰাজ্য প্ৰান্তে প্ৰান্তে বানে কৃষকৰ উৎপাদিত শস্য নষ্ট কৰি পেলোৱাত পানী ধান অচৰা অৱস্থা হৈছে কেৱল কৃষি কাৰ্যৰে বছৰটোলৈ পেটৰ ভাত উঠি মুকলোৱা কৃষিজীৱী ৰাইজৰ Bureau Report, News 18, Ahom Northeast. Zatio Fall Nemuklui Dalali Dalal or Haturat Ahobor Zatio Fall Nemukati Kuri Pipangot Ahome Pihok. শিৱসাগৰত খদম মৰাণ ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ মৰাণ জনগোষ্ঠীক স্বায়ত্ব শাসন আৰু জনজাতি মৰ্যাদা প্ৰদান নকৰাত মুম্বাইৰ শিৱসাগৰত দলমুখ চাৰিআলি সাব্যস্ত কৰে প্ৰতিবাদ মধ্যভোগীৰ কবলত এতিয়া অসমৰ শাক পাচলিৰ বজাৰ চৰকাৰৰ উদাহীনতাৰ সুযোগ লৈ কৃষকসকলে পোৱা নাই উচিত বজাৰ মূল্য যাৰ বাবে বৃদ্ধি পাইছে অত্যাৱশ্যকীয় সামগ্ৰী তথা শাক পাচলিৰ দাম বজাৰত শাক পাচলিৰ দাম অত্যাধিক হাৰত বৃদ্ধি মধ্যভোগীৰ বাবে নলবাৰী কৃষকসকলে লাভ কৰা নাই উচিত মূল্য Mongolbar Opera Hailakadit Ahom Rajyik Prathamik Shikshok Sammilanir ৪৪ সংখ্যক দ্বিবার্ষিক অধিবেশন চাৰিদিনীয়াকৈ হাইলাকান্দিত অনুষ্ঠিত হ'ব এই অধিবেশন গ্ৰীষ্ম বন্ধৰ সময়ত চৰকাৰী চিকিৎসালয়ত শিক্ষকৰ ভিৰ শাৰীৰিক সক্ষমতা নিশ্চিতকৰণৰ বাবে প্ৰয়োজনীয় চাৰ্টিফিকেটৰ বাবে চিকিৎসালয়ত ভিৰ কৰিছে শিক্ষকসকলে চাকৰি লাভ কৰাৰ পাছত শিক্ষকসকলৰ পৰা বিচৰা হৈছে শাৰীৰিক সক্ষমতাৰ প্ৰমাণপত্ৰ Gusaingaon Mornoi Cha Bagichar Boga Hati Porinoto Koti Tokia Jol Jiban Mission Asoni 2 বছৰ পূৰ্বে কাগজে পত্ৰই Mornoi Cha Bagichar পানী যোগান প্ৰকল্প স্থাপন হ'ল ঠিকেই কিন্তু আজিলৈ নাপালে এটুকিও পানী ফকিৰগঞ্জত ব্ৰহ্মপুত্ৰ নৈৰ গৰা খহনিয়াৰ কাল ৰূপ বিগত 15 দিনৰ ভিতৰত ব্ৰহ্মপুত্ৰৰ গৰা খহনিয়া জাগল 30টাকৈ পৰিয়ালৰ ঘৰ বাৰী লাহৰি ঘাটৰ বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু কেইবাটাও বাসগৃহৰ লগতে জুইত জাগল এখন মটৰচাইকেল পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে হৰব ৰাজ্য দলৰ সভাপতি অখিল গগৈ বিৰোধী ঐক্যমঞ্চত কংগ্ৰেছে অগণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰা বুলি সমালোচনা 26 জুলাই ট্ৰেজৰ দলত যোগদান কৰিব বিজেপি ত্যাগী দুই জ্যেষ্ঠ নেতাই উজনি অসমৰ বিজেপিৰ জ্যেষ্ঠ নেতা যুধিষ্ঠিৰ গগৈ আৰু ভবেন মোহনে যোগদান কৰিব ৰাজ্যৰ দলত মহানগৰী ডিমৰিয়াত জাপানীজ এনসেফেলাইটিছত আক্ৰান্ত হৈ 5 জন লোক এই সন্দৰ্ভত সোণাপুৰ ব্লক পিএইচচিৰ পৰা অঞ্চলে অঞ্চলে সজাগতামূলক পত্ৰিকা আঠুৱা অধিকৰণ ধোঁৱা দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰে স্বাস্থ্য বিভাগে নুমলীগড়ত হাতীয়ে ঘাটি খুন্দিয়াব খোজা ট্যাংকাৰ চালকক আটক ট্যাংকাৰ চালক নৱজ্যোতি বৰুৱাক আটক আৰক্ষীৰ বন বিভাগৰ গোচৰৰ ভিত্তিত নৱজ্যোতি বৰুৱাক আটক বৰ্তমান নুমলীগড় আৰক্ষীৰ জিম্মাত আছে নৱজ্যোতি বৰুৱা লেটেকুজান চাহ বাগিচাৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰা হাতীক ইচ্ছাকৃতভাৱে ট্যাংকাৰেৰে খুন্দিয়াৰ চেষ্টা কৰিছিল নৱজ্যোতি বৰুৱাই কলিয়াবৰত অব্যাহত বন্যহস্তীৰ উপদ্ৰৱ হাতীমুৰাৰ দাঁতি কাখৰীয়া তপাহোলা অঞ্চলত দুটাকৈ বন্যহস্তীৰ বিচৰণ খাদ্যৰ সন্ধানত দিগবিদিক হেৰুৱাই জনাঞ্চলত বিচৰণ কাজিৰঙাৰ বন্যহস্তীৰ খাদ্যৰ সন্ধানত কলিয়াবৰৰ হাতীমুৰাৰ দাঁতি কাখৰীয়া জনাঞ্চলত মুক্ত বিচৰণ বন্যহস্তীৰ প্ৰায় 25 জনীয়া হাতী জাক এটা বিচৰণ কৰি আছে হাতীমুৰিয়াৰ দাঁতি কাখৰীয়া চাপৰি এলেকাত বোকাখাত চাহ বাগিচাত বাঘৰ আতংক বাঘক পিঞ্জৰাবদ্ধ কৰাৰ পৰিৱৰ্তে বন বিভাগে চাহ বাগিচাত ফটকা ফুটাই বাঘ খেদাৰ চেষ্টা চলাইছে তামুলপুৰৰ ভূটান সীমান্তত অব্যাহত বনৰীয়া হাতীৰ উপদ্ৰৱ দেওবাৰে নিশা তামুলপুৰৰ আঙাৰকাটা পলাকবাৰীত বনৰীয়া হাতীৰ উপদ্ৰৱ চলাই 10টাতকৈ অধিক পৰিয়ালৰ বাসগৃহ আসবাব বাসন বৰ্তন ভাঙি লণ্ডভণ্ড কৰে নগাঁৱৰ গমাৰীয়াটি হাবি গাঁৱত এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ প্ৰায় 25 কেজি ওজনৰ 12 ফুট দৈৰ্ঘ্যৰ আঘাতপ্ৰাপ্ত অজগৰ ডাল নগাঁও কঠিয়াতলী আঞ্চলিক বন বিভাগৰ এটা দলে উদ্ধাৰ কৰে বান খুকুৱাৰ পিছত দক্ষিণ কাৰ্বি পাহাৰত আশ্ৰয় লোৱা বন্যপ্ৰাণী সমূহ এতিয়া পুনৰ গতি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগলৈ বন্যপ্ৰাণী সমূহ যাতে ফুকলমে উদ্যানলৈ প্ৰৱেশ কৰিব পাৰে তাৰ বাবে নিখাৰ ভাগত ট্ৰাকৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ কৰিছে গোলাঘাট জিলা প্ৰশাসনে এইবাৰৰ বানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 215টা বন্যপ্ৰাণী বিভিন্ন কাৰণত মৃত্যু হৈছে ইয়াৰ বিপৰীতে ৰাষ্ট্ৰীয় উদ্যানখনত বানৰ মাজত আবদ্ধ হোৱা 157টা বন্যপ্ৰাণীক উদ্ধাৰ কৰে বন বিভাগে ধুবুৰীৰ যুগমায়া ঘাটত অঘটন ফকিৰগঞ্জৰ পৰা অহা যাত্ৰীবাহী জাহাজৰ খুন্দা 7খনকৈ মালবাহী নাৱত এই ঘটনাত 7 জনকৈ লোক আহত তিয়কৰ বনাই বাৰেঘৰ পথাৰৰ কলিয়া পানীৰ জানত পৰি এজন যুৱকৰ হলিল সমাধি পথাৰলৈ কঠিয়া নি থকাৰ সময়তে দেওবাৰে বিয়লি কলিয়া পানী জানত ডুব গৈছিল প্ৰতাপ কৈকিয়া নামৰ লোকজন সাংসাৰীৰ সমীপৱৰ্তী আঠিয়াবৈ গাঁৱৰ আকাংক্ষা কৃষি গোটৰ প্ৰশংসনীয় পদক্ষেপ কৃষি গোটৰে প্ৰতিবাৰৰ দৰে এইবাৰো বানত ক্ষতিগ্ৰস্ত কৃষকসকলক হকা দিয়াৰ উদ্দেশ্যে সিঁচিছিল 3 কুইণ্টল ধানৰ কঠিয়া বানৰ পাছত কৃষি পথাৰখন যাতে চন পৰি নৰয় তাৰে হকা দিয়াৰ উদ্দেশ্যে বিনামূলীয়াকৈ বিতৰণ কঠিয়া সমহ Dekiazulir Banpirito অঞ্চল Bosakimolo Sitalmari Jatayat নামত দুৰ্ভোগ বৰছলা বিলত তুলুঙা নাৱেৰে হহলকে কৰিছে বিপদসংকুল যাতায়াত কামপুৰৰ বুকলঙত ভয়াবহ পথ দুৰ্ঘটনা পথৰ কাষত থকা গছত তীব্ৰবেগী মটৰসাইকেলৰ খুন্দা দুৰ্ঘটনাত ঠিতাতে নিহত মটৰসাইকেল আৰোহীজনৰ পৰিচয় এতিয়াও জানিব পৰা হোৱা নাই দুৰাৰোগ্য ৰোগত আক্ৰান্ত শান্তু নামৰ এটি কণমানি কিশোৰ চিকিৎসাৰ দায়িত্ব ললে মুখ্যমন্ত্ৰীয়ে শীঘ্ৰে বেংগালুৰুৰ নাৰায়ণা হৃদয়ালয়ত সম্পূৰ্ণ বিনামূলীয়াকৈ চিকিৎসা কৰা হ'ব কণমানিটিৰ কণমানিটিৰ উপযুক্ত চিকিৎসাৰ বাবে বিধায়ক ৰূপক শৰ্মাৰ কাক চাপিছিল আৰ্থিকভাৱে দুৰ্বল পিতৃ-মাতৃ পাছত বিধায়কগৰাকীৰ আহ্বানত মুখ্যমন্ত্ৰীয়ে শিশুটিৰ সম্পূৰ্ণ চিকিৎসাৰ খৰচৰ দায়িত্ব গ্ৰহণ কৰে সোমবাৰৰ পৰা আৰম্ভ পবিত্ৰ শাওণ মাহৰ বলবম মহানগৰীৰ প্ৰতিটো শিৱ মন্দিৰত ভক্তৰ ভিৰ নিশা বশিষ্ঠ মন্দিৰ ভীমা শংকৰলৈ ভক্তৰ যাত্ৰা বলবমৰ সময়ত কোনো লোকে যাতে মন্দিৰৰ পৰিৱেশ বিনষ্ট কৰিব নোৱাৰে তাৰ বাবে হাজু শতাধিক নিৰাপত্তা ৰক্ষী পবিত্ৰ শাওণ মাহৰ প্ৰথমটো সোমবাৰত মহানগৰীৰ পামহিস্থিত ভীমা শংকৰ মন্দিৰত পুৱাৰে পৰা ভক্তৰ ব্যাপক ভিৰ পবিত্ৰ শাওণ মাহৰ প্ৰথমটো সোমবাৰৰ বলবমত বৰপেটা ৰোডৰ বেকি নদীৰ পাৰত হাজাৰ হাজাৰ ভক্তৰ ভিৰ বেকি নদীৰ পাৰৰ উমাবতী আশ্ৰম ঘাটত 15 সংখ্যক বলবম উৎসৱ উদযাপন কমিটিয়ে পৰিচালনা কৰা বলবমত পৰিলক্ষিত হ'ল ভক্তৰ লানি নিচিকা হট শাওণ মাহৰ প্ৰথমটো সোমবাৰ উপলক্ষে শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত পুৱাৰে পৰা অগণন ভক্তৰ সমাগম দক্ষিণাট্যৰ নামঘৰত উলহ মালহেৰে উদযাপন কৰা হয় ষষ্ঠ সংখ্যক গুৰু আসন প্ৰতিষ্ঠা দিৱস বেংগালুৰুৰ প্ৰবাসী অসমীয়াসকলে উলহ মালহেৰে নামঘৰত উদযাপন কৰিলে ষষ্ঠ সংখ্যক গুৰু আসন প্ৰতিষ্ঠা দিৱস ড্ৰেগন খেতিৰে ভৰি পৰিছে গোৱালপাৰা জিলাৰ ফুলমাৰীৰ সামাগুৰিৰ অঞ্চল সুপ্ৰভাত ৰাভা নামৰ লোকজনে ড্ৰেগন খেতিৰে আৰ্থিকভাৱে স্বাৱলম্বী হৈ বহুজনক দেখুৱাইছে উপাৰ্জনৰ পথ Soygaon Mahavidyalaya Sampakjyoti Prekshagrihot Nritya Obhinoy Mukaabhinayar Kormokhalar Samoroni 15 diniyakoi onusthito ei kormokhalakon Sifung Productionor Udyogot aru Soygaon Sampaknagar Swali High School Dimali Sahitya Gosthir Sohojogot onusthito hoy Mohanogorir Ajarat Deadlift Protijogita onusthito hoy Ajara Rajuhua Sobhagorot Ajara Byam Committee Udyogot ediniyakoi ayojon kora hoy Deadlift Protijogita Dhemaji Sodoror Eradhol Namghoror Pranganot 15 diniyakoi Gayon Bayanor Kormokhala onusthito hoy. Padmanath Natya Gosthir Udyogot onusthito Kormokhalat Gayon Bayanor Kormokhala onusthito hoy. Deobare nikha Namghorot ekhoni bhavna prodarshan kore Kormokhalat onshogrohon kora shikshokসকলে Uttor Guwahatit grishmokalin bondhor samayot konkon shikkharthisokolok loi 15 dinia nator kormokhalar ayojon Uttor Guwahati Natya Vidyaloy aru Ideo Tokijor Udyogot Prakjotishpur Kola Porishodot ayojito ei kormokhalat pray 40 goraki shikkharthir ongshogrohon Olympic eventot সংযোজন break dancing Paris Olympic 2024 প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব break dancing প্ৰতিযোগিতা 26 জুলাইৰ পৰা অনুষ্ঠিত হ'ব Paris Olympic 2024 অৰুণাচলৰ ইটানগৰত ভয়ংকৰ ভূমিস্খলন ইটানগৰৰ পৰা বিমানবন্দৰলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হোৱা ভূমিস্খলনত বিস্তৰ ক্ষতিসাধন ভূমিস্খলনৰ ফলত পথটোত আবদ্ধ হৈ পৰে শ শ বাহন আনহাতে পাহাৰৰ পৰা নামি অহা বোকা পানীত আবদ্ধ হৈ পৰে কেইবাখনো বাহন মুম্বাইৰ সাগৰীয় পাৰত মেৰামতি কৰি থকা অৱস্থাতে আইএনএছ ব্ৰহ্মপুত্ৰত বিধ্বংসী অগ্নিকাণ্ড বিধ্বংসী জুই নিৰ্বাপন কৰা হয় যদিও সন্ধানহীন আইএনএছ ব্ৰহ্মপুত্ৰৰ এজন নাবিক ঘটনাত তদন্তৰ নিৰ্দেশ ভাৰতীয় নৌসেনাৰ কেৰালাত নিপা ভাইৰাছত আক্ৰান্ত হৈ এজন 14 বছৰীয়া কিশোৰৰ মৃত্যু ৰাজ্যখনত এই মুহূৰ্তলৈকে 60 জন লোক মাৰাত্মক ভাইৰাছত আক্ৰান্ত হৈছে যাৰ বাবে কেৰালাৰ স্বাস্থ্য বিভাগে এক সতৰ্কতাবাণী জাৰি কৰিছে মৃত্যু হোৱা কিশোৰজনৰ পাণ্ডিকট অঞ্চলটোৰ লোকসকলক ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰিছে প্ৰশাসনে কেৰালা স্বাস্থ্য মন্ত্ৰী বিনা জৰ্জে প্ৰকাশ কৰা মন্তব্য অনুসৰি এজন 14 বছৰীয়া কিশোৰৰ মৃত্যুৰ পাছতে ৰাজ্যখনত সকলো ধৰণৰ সতৰ্কতা অৱলম্বন কৰিছে চৰকাৰে মৃত কিশোৰজনৰ সংস্পৰ্শলৈ অহা লোকসকলৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে ছটা দশকজুৰি আৰএছএছৰ বিৰুদ্ধে থকা প্ৰতিবন্ধকতা আঁতৰালে কেন্দ্ৰই এতিয়াৰে পৰা চৰকাৰী চাকৰিয়ালেও ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰে সম্পৰ্ক ৰাখিব পাৰিব ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ কামকাজত চৰকাৰী চাকৰিয়াল জড়িত হ'ব পাৰিব বা সংঘৰ সদস্য হ'ব পাৰিব 1966 চনত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰে কোনো চাকুৰিয়াল জড়িত হোৱাটো আইন বিৰুদ্ধ ঘোষণা কৰা হৈছিল কেন্দ্ৰীয় চৰকাৰে 58 বছৰৰ বিৰুদ্ধে থকা এই প্ৰতিবন্ধকতা জাৰি কৰা নিৰ্দেশটো যোৱা 9 জুলাই প্ৰত্যাহাৰ কৰে কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তক বিজেপি নেতাই আদৰণি জনোৱাৰ বিপৰীতে কংগ্ৰেছে কঠোৰ সমালোচনা কৰে কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে কেন্দ্ৰই এই নিৰ্দেশটো একযোগে প্ৰকাশ কৰাৰ পাছতে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া বিজেপি নেতা অমিত মালব্যই আৰএছএছৰ বিৰুদ্ধে 58 বছৰ ধৰি থকা প্ৰতিবন্ধকতা অসাংবিধানিক আখ্যা দি চৰকাৰৰ সিদ্ধান্তক আদৰণি জনাইছে বিপৰীতে কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে কেন্দ্ৰৰ সিদ্ধান্তৰ সময়ক লৈ প্ৰশ্ন তুলিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পৰা জো বাইডেনৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ দেশবাসীলৈ এখন পত্ৰ লিখি জো বাইডেনে নিজৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ কথা ঘোষণা কৰে বৰ্তমানৰ আমেৰিকা শক্তিশালী আমেৰিকা আখ্যা দি পৰৱৰ্তী কাৰ্যকাল অধিক কাৰ্যকৰী কৰি তোলাৰ কথা ঘোষণা কৰে জো বাইডেনে আমেৰিকাত নিজৰ কাৰ্যকালত কি কাম সম্পূৰ্ণ কৰে তাৰো বৰ্ণনা কৰে বিশ্বৰ অন্যতম শক্তিধৰ ৰাষ্ট্ৰখনৰ ৰাষ্ট্ৰপ্ৰধানজনে ৰাষ্ট্ৰপতি বাইডেনে এই সপ্তাহতে তেওঁৰ সিদ্ধান্তৰ বিষয়ে বিতংকৈ জনাব বুলি দেশবাসীক পত্ৰখনৰ জৰিয়তে আশ্বস্ত কৰে ৰাষ্ট্ৰপতি জো বাইডেনে ভাৰতীয় মূলৰ তথা উপৰাষ্ট্ৰপতি কমলা হেৰিছৰ নাম ৰাষ্ট্ৰপতি পদৰ বাবে প্ৰস্তাৱ কৰে অৱশ্যে ডেমক্ৰেটিক পাৰ্টিৰ পৰৱৰ্তী সন্মিলনত থিৰাং হ'ব ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম 19 আগষ্টৰ পৰা চিকাগোত অনুষ্ঠিত হ'ব ডেমক্ৰেটিক পাৰ্টিৰ ৰাষ্ট্ৰীয় সন্মিলন 22 আগষ্টলৈ চলিবলগীয়া এই সন্মিলনতে বাছনি কৰা হ'ব ডেমক্ৰেটিক পাৰ্টিৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম